মৰমৰ ছাত্ৰসকল আজি আমি তোমালোকৰ অনুশীলনী 5.1 ৰ 2 নম্বৰ প্ৰশ্নটো সমাধান কৰিম। 2 নম্বৰ প্ৰশ্ন তোমালোকক দিয়া আছে জোনাকী আত্মসহায়ক গোটৰ 35 জন সদস্য প্ৰতিমাহৰ জমা টকা তলত দিয়া ধৰণৰ, এজনৰ 110 টকা, এজনৰ 125 টকা তেনেকৈ দিয়া আছে তোমালোকৰ ইয়াত। আৰু তলত দিয়া আছে যে 110-120, 120-130, 130-140 আদি অন্তৰাল লৈ ডাক চিহ্ন ব্যৱহাৰ কৰি বাৰম্বাৰতা তালিকাখন প্ৰস্তুত কৰা। ইয়াত আমাৰ তলত যদি দিয়া আছে 110-120, 120-130, 130-140 এইবিলাক হৈছে আমাৰ শ্ৰেণী অন্তৰাল। এতিয়া আমি বাৰম্বাৰতা তালিকাখন প্ৰস্তুত কৰিম। এতিয়া আমি প্ৰথম ঘৰত লিখিম শ্ৰেণী অন্তৰাল। তাৰপিছত লিখিম ডাক চিহ্ন আৰু শেষত বাৰম্বাৰতা। প্ৰথম শ্ৰেণী অন্তৰালটো হ'ব আমাৰ 110-120। এতিয়া মই তোমালোকক শ্ৰেণী অন্তৰালৰ বিষয়ে অলপ বুজাই দিছোঁ। শ্ৰেণী অন্তৰালৰ প্ৰথমটো কোৱা হয় নিম্নসীমা আৰু পিছৰটো কোৱা হয় উচ্চসীমা। 110 আৰু 120 এই শ্ৰেণী অন্তৰালটোৰ 110 হৈছে নিম্নসীমা আৰু 120 হৈছে উচ্চসীমা। দ্বিতীয় শ্ৰেণী অন্তৰালটো হ'ব 120-130। আমি যেতিয়া বাৰম্বাৰতা হিচাপ কৰিম তেতিয়া 110-119 প্ৰথম শ্ৰেণী অন্তৰালটোত সোমাব আৰু 120টো দ্বিতীয় শ্ৰেণী অন্তৰালত সোমাব। এতিয়া আমাৰ শ্ৰেণী অন্তৰালসমূহ 110-120, 120-130, 130-140 তেনেকৈ দিয়া আছে, কিন্তু ক'ত শেষ হ'ব আমাৰ সেইটো দিয়া নাই। সেইটো উলিয়াবৰ কাৰণে আমি চাব লাগিব ইয়াত সদস্যৰ জমা টকা আটাইতকৈ বেছি কি আছে। ইয়াত আটাইতকৈ বেছি আছে 185, গতিকে আমি 185 লিখিবৰ কাৰণে আমাৰ 180-190 শ্ৰেণী অন্তৰাললৈকে আমি লিখিব লাগিব। গতিকে আমাৰ শ্ৰেণী অন্তৰালটো 180-190 থাকিব। এতিয়া আমি শ্ৰেণী অন্তৰালসমূহ লিখি লৈছোঁ 130-140 আৰু একেবাৰে শেষৰ শ্ৰেণী অন্তৰাল হ'ব 180-190। এতিয়া আমি প্ৰথম শ্ৰেণী অন্তৰালটোৰ কাৰণে কৰিম 110 আৰু 120ৰ মাজত কেইজন সদস্যই টকা জমা ৰাখিছিল আমি চাম। 1, 2, 3, 4, 4জন আছে। ইয়াত কিন্তু আমাৰ 120 নুসুমায় কাৰণ 120টো ইয়াৰ পিছৰ শ্ৰেণী অন্তৰালত সোমাব। ইয়াত আমি 110-119 আমি ধৰিম। প্ৰথমতে আমি ডাক চিহ্ন অংকন কৰিম 4জনৰ কাৰণে 1, 2, 3, 4 আৰু বাৰম্বাৰতা লিখিম আমি 4। ইয়াৰ পিছত চাম আমি 120 আৰু 130 শ্ৰেণী অন্তৰাল। ইয়াত 120টো অন্তৰ্ভুক্ত হ'ব কিন্তু 130টো ইয়াত অন্তৰ্ভুক্ত নহয়। এতিয়া আমি হিচাপ কৰিম 1, 2, 3, 4, 5, 6 গতিকে 6জন সদস্য আছে ইয়াত। প্ৰথমে আমি ডাক চিহ্ন লিখিম 1, 2, 3, 4, 5, 6 বাৰম্বাৰতা আমি 6 লিখিম। ইয়াৰ পিছত আমি চাম 130 আৰু 140 শ্ৰেণী অন্তৰাল। ইয়াত 130টো আমাৰ অন্তৰ্ভুক্ত হ'ব কিন্তু 140টো অন্তৰ্ভুক্ত নহয়, অৰ্থাৎ ইয়াত 130ৰ পৰা 139 টকালৈকে কেইজন সদস্যই জমা ৰাখিছিল আমি চাম। তিনিজন সদস্যই। প্ৰথমতে আমি ডাক চিহ্ন লিখিম 1, 2, 3 বাৰম্বাৰতা 3জন। ইয়াৰ পিছত চাম আমি 140ৰ পৰা 150 শ্ৰেণী অন্তৰাল। এতিয়া আমি হিচাপ কৰিম 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 গতিকে ইয়াত আমাৰ 10জন সদস্য আছে। আমি প্ৰথমে ডাক চিহ্ন অংকন কৰিম 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 আৰু বাৰম্বাৰতা 10। ইয়াৰ পিছত চাম আমি 150 আৰু 160 শ্ৰেণী অন্তৰাল। ইয়াৰ মাজত কিমানজন সদস্য আছে আমি হিচাপ কৰিম। এতিয়া 1, 2, 3, 4
গতিকে চাৰিজন সদস্য আছে, আমি প্ৰথমে ডাক চিহ্ন অংকন কৰিম, এক দুই তিনি চাৰি। ইয়াৰ পিছত আমি এশ ষাঠি এশ সত্তৰ শ্ৰেণী অঞ্চল চাম, আৰু ইয়াৰ সদস্য সংখ্যা আমি এতিয়া হিচাপ কৰিম। ইয়াত আমাৰ এশ ষাঠি আৰু এশ সত্তৰ মাজত এটা সংখ্যাও নাই, আমাৰ বাৰম্বাৰতা শূন্য হ'ব। ইয়াৰ পিছত আমি এশ সত্তৰ আৰু এশ আশী শ্ৰেণী অন্তৰাল ল'ম আৰু সদস্য সংখ্যা আমি হিচাপ কৰিম। এক দুই তিনি চাৰি পাঁচ, গতিকে আমি ইয়াত পাঁচজন সদস্য পালোঁ। এক দুই তিনি চাৰি পাঁচ আৰু সদস্য সংখ্যা পাঁচ। ইয়াৰ পিছত আমি এশ আশী আৰু এশ নব্বৈ শ্ৰেণী অন্তৰাল ল'ম আৰু ইয়াত আমি সদস্য সংখ্যা হিচাপ কৰিম। এক দুই তিনি, আমি তিনিজন সদস্য পালোঁ ইয়াত। এক দুই তিনি আৰু বাৰম্বাৰতা তিনি। এতিয়া আমি ইয়াত মুঠ লিখিম, ইয়াত আমি বাৰম্বাৰতা যোগ কৰিম আৰু যোগ কৰি আমি পালোঁ থাৰ্টি ফাইভ।